সেইটো সঁচা কথা কিন্তু কথা হৈছে কি সেই দীঘলীয়া এটা মানে সময় লোৱাটো উচিত বুলি মই নাভাবোঁ আমি সচেতন হ'ব লাগে কিন্তু এই হোমেন বৰগোহাঁই যিজনৰ বিৰুদ্ধে সম্পাদক মাননীয় আমাৰ হেৰি তেখেতৰ বিৰুদ্ধে অভিযোগ সবিতা বাইদেউ আনিছে হয় সেই হোমেন বৰগোহাঁইৰ লগত মই 4 বছৰ কাম কৰি আহিলোঁ তেওঁ ৰুমত বহিছোঁ তেওঁ ঘৰত গৈছোঁ তেওঁৰ লগত মই তেওঁৰ অফিচৰ কোঠালিত নানানটা সময় বহি কথা পাতিছোঁ কিন্তু মই তেওঁৰ পৰা কোনোদিনে সুবিধা পোৱা নাই বাইদেউয়ে কিবা পৰিস্থিতি পাইছে এইটো বাইদেউৰ কথা বাইদেউয়ে কেতিয়াবা কেনেকৈ ব্যক্তিগতভাৱে আপুনি হোমেন বৰগোহাঁই ব্যক্তিগতভাৱে ভাবিছে যে আপুনি কৈছে যে আপুনি আপোনাৰ জীৱনত মোৰ জীৱনত মই তেনেকুৱা মই 4 বছৰ তেওঁৰ লগত সাংবাদিকতা কৰিছোঁ মই গুৰু বুলি মানিছোঁ ন সেইটো কথা মই সেইকাৰণে কৈছোঁ মই নহয় মই এটা মই তেওঁক একো ক'বও যোৱা নাই নিশ্চয় নিশ্চয় কবিতা লগত এইখিনি এটা এইখিনি এটা হয় স্বপ্না বেজবাই গুৰুত্বপূৰ্ণ কথাখিনি লগে লগে অভিযোগ কৰিব লাগিছিল কিন্তু আপুনি কৈছে যে নহয় মই সেইটো কথাই মই আজি ইয়াতে স্পষ্ট কৰি দিব ওলাইছোঁ যে স্বপ্না বেজবাই যিটো কথা ক'লে যে 6 মাহ 7 মাহ ৰ'ব নালাগে সেইটো অৱশ্যে মোৰ ক্ষেত্ৰত বুলি তেওঁ কৈ দিয়া নাই তেওঁ কৈছে সেইটো হ'ব নালাগে বুলি কৈছে কিন্তু মই এইটো কথা তেখেতৰ গেটাৰ্থে আৰু বাকী শাকৰ লোকে দৰ্শকৰ গেটাৰ্থে আপোনালোকৰ গেটাৰ্থে মই ক'ব খুজিছোঁ যে মই সিদিনা লগে লগে তেওঁৰ ঘৰৰ পৰা তেওঁ হেঙেৰাবাৰীত থাকে হোমেন বৰগোহাঁই হেঙেৰাবাৰীৰ ঘৰৰ পৰা আমাৰ তেতিয়া এখন মই সব কৈছোঁ এতিয়া ডিটেইলছত কৈছোঁ যিহেতু ফিয়েট গাড়ী এখন আছে ফিয়েটখনত আমি উঠি মোক এওঁ মেইন ৰোডেৰে আনিবলৈ ভয় খালে কাৰণ মই ইমানেই বেছি উত্তেজিত আৰু খঙাল হৈ গৈছিলোঁ তেওঁ বাহিৰে বাহিৰে ভিতৰে আনি তেওঁ জিএল পাব্লিকেশ্যনত সোমালে আৰু তাত গৈ প্ৰথম আমি মনোজ গোস্বামীৰ লগত কথাখিনি পাতিলোঁ তাৰপিছত মনোজ গোস্বামীয়ে আমাক লগত লৈ গৈ পেলাই কে কে পুৰকাশ্যৰ লগত কথা পাতিলে তেওঁ কে কে পুৰকাশ্য তেতিয়া জিএম আৰু জিএমক লগত লৈ পেলাই আমি গোটেইখিনি আকৌ এম ডিৰ ওচৰত গ'লোঁ আৰু তাৰপিছত তেওঁলোকে কথাটো আমাৰ বিশেষকৈ মুকুল কলিতা মোৰ হাজবেণ্ডক বুজালে যে লহকৰক কওক এতিয়া যাতে এই কথাটো লৈ পেলাই বেছি হুলস্থুল নকৰে কাৰণ এই মানুহজন এতিয়া সাহিত্য সভাৰ সভাপতি হ'বলৈ গৈ আছে পেপাৰখন 1997 এপ্ৰিলৰ পৰা আৰম্ভ হৈছে উঠিছে মাত্ৰ গতিকে তাত যাতে হুলস্থুল কৰিলে এইখন পেপাৰৰ বহুত দিগদাৰ হ'ব আৰু দ্বিতীয়তে তেওঁলোকে কোৱা এটা কথাত মই মানে অলপ পিছুৱাব লগা হ'ল যদিও মই ফৰ্মেল কৰিলোঁ আৰু মোক গোটেইখিনি সহকৰ্মীক মই তেতিয়াই জনাইছিলোঁ আজি তেওঁলোকে নিজৰ চাকৰি ৰক্ষা কৰিবৰ কাৰণে নক'ব কিন্তু তেওঁ মই প্ৰত্যেকগৰাকীয়ে মোৰ জানে মই সেইটো কথা কৈছোঁ যে মই ৰিটেন কমপ্লেইন নাই দিয়া কিন্তু মোৰ ইনহাউচ মই প্ৰত্যেকজন মোৰ যিকেইজন ছিনিয়ৰ প্ৰত্যেকজনক জনাইছিলোঁ আৰু তেওঁলোকে বহি লৈ আলোচনা কৰিলে যে এই মানুহগৰাকী ইয়াৰ পৰা ওলাই গ'লে দিগদাৰ হ'ব আৰু তেওঁ বাহিৰত এইটো কৰিলে আৰু এটা কথাৰ কাৰণে মই পিছুৱাব লগা হ'ল মোক তেওঁলোকে ক'লে যে আপুনি যদি আজিৰ ডেটত এইটো কথা উলিয়াই তেতিয়াহ'লে কিন্তু আপোনাৰ কথা কোনেও বিশ্বাস নকৰিব হোমেন বৰগোহাঁই বহুত ডাঙৰ মানুহ সেই কথাটো যেতিয়া ক'লে আৰু মোৰ হাজবেণ্ড সঁচাকৈ মই কৈছোঁ আজি ইয়াত ক'ব বাধ্য হৈছোঁ যে তেওঁ শেহতীয়াকৈ জি এছ কাণ্ডটোত তেওঁ খুব বোল্ড ভূমিকা ল'লে আৰু মুকুল কলিতা সেইকাৰণে চবেই প্ৰেজ কৰিছে কিন্তু মুকুল কলিতা সেই সময়ত 2000ত মুকুল কলিতা ইমানখিনি সাহসী নাছিল যে তেওঁ সেইটোৰ কাৰণে খুব বোল্ডলি ফাইট দিব কিন্তু তেওঁ মোৰ ওচৰত থিয় দিলে আৰু সেইকাৰণে তেওঁলোকে মোক এটা মেনেজমেণ্টে এটা ব্যৱস্থা কৰিলে মই সবিতাৰ লগত আপোনাৰ ওচৰত পাতিম কিন্তু দেখা গৈছিল যে গুৱাহাট তৰুণ তেজপালৰ লগত যিটো ঘটনা সংঘটিত হৈছিল 7 নৱেম্বৰৰ নিশা সংঘটিত হৈছিল কিন্তু যুৱতীগৰাকীয়ে যি ইমেইল বাৰ্তা প্ৰেৰণ কৰিছিল যুৱতীগৰাকীৰ সেই বাৰ্তা লিক হৈছিল 20 তাৰিখে 19 তাৰিখে নিশা অৰ্থাৎ প্ৰায় 13 দিন পিছত এই ঘটনা লিক হৈছিল আৰু তাৎপৰ্যপূৰ্ণ ঘটনা আপোনাৰ কাণ্ডৰ ক্ষেত্ৰত যি হৈছিল আপোনাৰ সহকৰ্মীসকলে সমস্ত তথ্য পোৱাৰ পিছতো তেওঁলোকে এই কথাটো নিজৰ কাকতত প্ৰকাশ কৰাটো বেলেগ কথা কিন্তু এই বাতৰিটো আনক লিক কৰি দিয়া নাছিল কিন্তু তেহেলকাৰ স্থাপে সাহসী পদক্ষেপ লৈছিল যে সেই যুৱতীগৰাকীৰ ইমেইল বাৰ্তা কিন্তু তেওঁ সকলোকে লিক কৰি দিছিল যাৰ বাবে আজি ন্যায় পালে বস্তুটো এনেকুৱা হ'ল যে কিবা প্ৰকাৰে লিক হ'ল সেইটো মই গম পাইছোঁ যিটো সুমা চৌধুৰীলে দিয়া বস্তুটো মেনেজিং এডিটৰলৈ সেইটো কিবা প্ৰকাৰে লিক হ'ল আৰু কি কাৰণে লিক হ'ল এইটো এটা অনুসন্ধানৰ বিষয় কিন্তু মোৰ ক্ষেত্ৰত মই কৈছোঁ যে ইনহাউচ তেওঁলোকে ব্যৱস্থা কৰিলে যাতে মই তাত চাকৰি কৰি থাকিও হোমেন বৰগোহাঁইৰ লগত কেতিয়াও মুখামুখি হ'ব নালাগে মোৰ ছুটিয়ে হওক মোৰ কিবাই হওক 2 বছৰ ধৰি তাত মই কাম কৰিলোঁ এজন এডিটৰ মই এইটো কথাই আজি ইয়াত উল্লেখ কৰিব খুজিছোঁ উত্থাপন কৰিব খুজিছোঁ যিহেতু মই যদি এই কথাটো মিছা অভিযোগ হ'লহেঁতেন হোমেন বৰগোহাঁই এক কলমৰ খোচত জিএল পাব্লিকেশ্যন 2 বছৰ ধৰি হোমেন বৰগোহাঁইৰ মুখামুখি নহ'ল তাৰমানে আপুনি সেই 2 বছৰ ন্যায় পালে বুলি আপুনি ভাবে নহয় ন্যায় পোৱা বুলি মই নাভাবোঁ কিন্তু মই চাকৰিটো ঠিকে ঠিকে কৰি আছিলোঁ কিন্তু মোৰ বিপদটো আহিল তেতিয়া যেতিয়া মনোজ গোস্বামী আৰু প্ৰণয় বৰদলৈকে ধৰি সেই পুৰণা যিখিনি ষ্টাফে মোক একচুৱেলি প্ৰটেকশ্যন দি আছিলে সেই ষ্টাফখিনি আচলতে তেওঁলোকে বেলেগত জইন কৰিলে গৈ আৰু তাৰপিছত হোমেন বৰগোহাঁই আকৌ ষ্টাৰ্ট কৰিলে তেওঁ মানে বিভিন্ন সময়ত তেওঁৰ যিখন টেবুল আপোনালোকে গ'লে দেখিব টেবুলৰ মাজত ফাক আছে তেওঁ বিভিন্নগৰাকী মহিলাক বেয়া ব্যৱহাৰ কৰিছে মই আজি দাঁতি ক'ব পাৰোঁ তেওঁলোকে আজি ইয়াত নাই অহা ওলোৱা নাই তেওঁলোকে মুখেৰে কোৱা নাই মই এইকাৰণে ওলালোঁ যে আৰু যাতে পিছলৈ কোনো মহিলাই সেই
সেই ধরনের টর্চার নাপায় মই আপনার সব জাম কিন্তু মই দাঠি কব পারো বহুত মহিলা তেওর সাথে টর্চার সম্মুখীন হইছে সেলিম দেখা গল যে সবিতা লগত এটা বক্তব্য কলে তা দুবছর ধরি তেও অফিসে হাউসৰ ভিতর কর্মচারী সকলে তা বুঝাবুঝি করিলে যে আপনি কোন ক্ষেত্রত হুমেন বৰগোহাঁই হইতে আপনার কোনো ধরনের মতভেদ নয় হুমেন বৰগোহাঁইৰ সঙ্গে মুখামুখি হব নালাগে দুবছর ধরে ঠিকই থাকলে মনোজ গোস্বামী প্রণয় বুড়িলে বেলেগ এখনের কাকত যাওয়ার পিছত অর্থাৎ আকো ধরনের হেই সম্মুখীন হল মই প্রশ্ন করব বিচাৰিছো সেলিম যদিহে মনোজ গোস্বামী বা প্রণয় বুড়িলে সেই কাকতখনৰ পৰা গুছি নগলহেঁতেন আজিলেকে যদি সেই কাকতখনত থাকিলেহেঁতেন তেনেহলে সুবিধা লহকৰৰ প্রসঙ্গটো অসমৰ ৰাইজে গম নাপালেহেঁতেন নেকি সেলিম হয়তো তেনেকুৱা হোৱাৰো সম্ভাৱনা আছিল কিন্তু মই গোটেই মই দুটামান ডাইমেনশ্যন দেখিছোঁ গোটেই ঘটনাটো প্ৰেছ মিট দিলোঁ কথাটো হ'ল যে এই গোটেই বাইদেউৰ কথাখিনি শুনি এজন সাংবাদিক হিচাপে সঁচাকৈ মোৰ মনটো গধুৰ হৈছে আৰু এইটো 2003ৰ ঘটনা তেতিয়া আমি সংবাদ মাধ্যম অত্যন্ত চালুকীয় অৱস্থাত আছিলোঁ আৰু মোৰ ভালদৰে মনত আছে যে আমি সেইটো কভাৰেজৰ কাৰণে বাইদেউৰ ঘৰলৈকে গৈছিলোঁ আৰু তেখেতৰ এই কথাবোৰ আজি আকৌ শুনি পেলাই মোৰ সঁচাকৈ মনটো মোৰ খুব দুখ লাগিছে জানে নাই কাৰণ চাওক 2003ৰ পৰা কিমান বছৰ হ'ল এতিয়াও কিন্তু বাইদেউ আজি একেখিনি কথাকে আকৌ ক'বলগীয়া হৈছে চাওক আৰু তেখেতে নিজে প্ৰশ্ন কৰিছে যে স্বনামধন্য লোক ইয়াৰ আঁৰত জড়িত হৈ থকাৰ কাৰণে বাছি গৈছে নেকি এইটো ডাঙৰ কথা আপুনি কৈছে যে অসমৰ তেজপাল আছে নেকি এই প্ৰশ্নবিলাক উত্তৰ তেনেকৈ বিচাৰিব লাগিব নহয় জানো কিন্তু চাওক একে সময়তে আৰু এটা সুন্দৰ কথা যে অইন একাংশ পুৰুষ সহকৰ্মীয়ে কিন্তু বাইদেউ প্ৰটেকশ্যন দিছে বুলি কৈছে বাইদেউ নিজে কৈছে কথাটো যে অইন একাংশ পুৰুষ সহকৰ্মীৰ পৰাই কিন্তু তেওঁ প্ৰটেকশ্যন পাইছে আৰু তৃতীয়তে আৰু এটা বস্তু চাওক তেখেতৰ মেনেজমেণ্টৰ মানুহ এজনে মাতি নি তেখেতক ক'লে যে পেপাৰখন উঠিছে মাত্ৰ কাৰোবাৰ ইমেজত দাগ লাগিলে কাৰোবাৰ ইমেজত দাগ লাগিলে সেইটো মানে কোনোবা খাদ্য সভাপতি হ'বলৈ গৈ আছে ইমেজত দাগ লাগিলে সেইটো মানে তাক ঢাকি ৰখা উচিত এই ধৰণৰ যে কথা কৈছে কিমান দুৰ্ভাগ্যজনক চাওক কাৰোবাৰ উত্থানৰ কাৰণে কোনোবা দমন হৈ থাকিব নেকি বা আৰু এটা কথা কওঁ অতন দা আৰু এটা কথা কওঁ মই ব্যক্তিগতভাৱে এজন সাংবাদিক হিচাপে আপুনি এজন সাংবাদিক সেইকাৰণে কৈছোঁ আমি সকলো পুৰুষ মহিলা একেলগে কাম কৰোঁ মই ভাবোঁ সবিতা বাইদেউৰ কথাটো দুৰ্ভাগ্যজনক সেইটো বাদ দি মই কৈছোঁ আমি মই নিজৰ ব্যক্তিগত মোৰ অনুভৱ হ'ল যে আমি অত্যন্ত সুৰক্ষিত সুন্দৰ আৰু খুব সংযত পৰিৱেশত কাম কৰি আছোঁ কাৰণ আমি বহু ৰাতিলৈকে লেট নাইট ডিউটি কৰোঁ নিশা 2 বজাত আমি ঘৰলৈ যাওঁ কেতিয়াবা প্ৰিণ্টিঙৰ প্ৰব্লেম হ'লে বা মেচিনৰ প্ৰব্লেম হ'লে কিবা ডিটিপিৰ প্ৰব্লেম হ'লে কি 3টা বাজে গতিকে এটা ইনচিডেণ্ট হোৱাৰ পিছত মই কৰা নাই এইটো কথা না মই মই নিজেও তেনেকৈ কাম কৰি আহিছোঁ মই বিভিন্ন পেপাৰত কাম কৰিছিলোঁ তাৰ আগত দুখন এখন মই মেগাজিনত কাম কৰিছিলোঁ তাৰপিছত এখন পেপাৰত কৰিছিলোঁ আমিও তেনেকৈ ৰাতিলৈকে কাম কৰিছোঁ কিন্তু কোনো দিন যেতিয়া প্ৰথম পেপাৰ ওলায় তেতিয়া আমি আমাৰ অসমতে আমি 11টা বজালৈকে কাম কৰিছোঁ আমাৰ উদ্দেশ্য আছে উদ্দেশ্যগতিকে আছে তাৰমানে এইটো নহয় যে আমি সদায় তেনেকৈ নিৰ্যাতনৰ মুখামুখি হৈছোঁ সেলিম সেলিম হয় সেলিম যেতিয়া নিৰ্যাতন হৈছে তেতিয়া প্ৰতিবাদ কৰিছোঁ এইটো কথা কেতিয়াও ক'ব নোৱাৰে মানুহে যে প্ৰতিবাদ নকৰি পৰ্য কৰি দুৰ্ভাগ্যজনক যে মই মানে বিক্ৰী হোৱা নাই মই খুব ছেফলি কাম কৰি আছোঁ এইটো দুৰ্ভাগ্যজনক এইটো তেনেকৈ নহয় না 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 আপোনাক মই এটা অনুৰোধ কৰিছো মই এটা কথা সুধিব খুজিছো আজি তাৰমানে বাৰে বাৰে প্ৰত্যেকগৰাকীয়ে কৈছে আৰম্ভণি সময়ছোৱাত যে আমি কেতিয়াও পোৱা নাই আচ্ছা ঠিক আছে তেওঁলোকে নাই পোৱা ঠিক আছে মই পালোঁ অকলে কিন্তু আজি এগৰাকী ইয়াং জাৰ্নেলিষ্টে মোৰ সেইটো বাইট হয়তো যাব বেলেগ টিভিত লৈছে তেওঁলোকে প্ৰেছ ক্লাবতে ল'লে সেই বাইটত তেওঁলোকে মোক প্ৰশ্ন সুধিছে যে এই ধৰণৰ ঘটনা নিউজ মানে পেপাৰ লাইনত মিডিয়া লাইনত বহুত হৈ থাকে বাইদেউ সেই ছোৱালীবিলাকে কি কৰিব বোলে নিশ্চয় কোনোবা আগবাঢ়ি আহিব লাগিব যেনেকৈ মই আহিছোঁ মই ছেক্ৰিফাইচ কৰিলোঁ মোৰ এতিয়া প্ৰফেশ্যন নাই মই এইটো উত্তৰ এইকাৰণে কওঁ তেতিয়া তেওঁলোকক মই কৈছো যে এইটো কথা তোমালোকে নকবা যে মিডিয়া হাউচত এভৰিৱেৰ অসম বিধানসভা হওক অসম সচিবালয় সবতে তরুণ তেজপাল এখন থাকে মই উদ্দেশ্যগত উদ্দেশ্যে যাব বিচাৰিছো যে প্ৰশ্ন আহিছে যে এই সমগ্র ঘটনার লগত চন্দ্ৰশেখৰ বা হুমেন বৰগোহাঁইৰ লগে দৰে অভিজ্ঞ তথা প্ৰতিষ্ঠিত ব্যক্তিৰ নাম উত্থাপন হোৱাৰ বাবে তেওঁলোকে শাস্তি নাপালে নেকি উদ্দেশ্যগত আৰু প্ৰতিষ্ঠিত ব্যক্তিয়ে এনেধৰণৰ যৌন নিৰ্যাতন চলাই যাব পাৰে নেকি উদ্দেশ্যগত